নমস্কাৰ। প্ৰথমতে মই তামোলপুৰ নতুন জিলা গঠন হ'ল ইয়াৰ কাৰণে আমাৰ অসমৰ সকলোৰে শ্ৰদ্ধাৰ আমাৰ মৰমৰ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ ধন্যবাদ জনাইছোঁ। তেখেতৰ এটা ভাল চিন্তাৰ কাৰণে আমাৰ বিটিআৰত নতুন আৰু এখন জিলা গঠন হ'ল আৰু যোৱাকালি DC এপইণ্ট হৈ গ'ল, আজি SP এপইণ্ট হৈ গ'ল আৰু অহা 26 জানুৱাৰী তাৰিখত অসমৰ কেবিনেট মন্ত্ৰী ইউ জি ব্ৰহ্ম ডাঙৰীয়া গণতন্ত্ৰ দিৱসত পতাকা উত্তোলন কৰিব। আমাৰ BTR-ত গাঁও কৰ্তন আৰু গাঁও অন্তৰ্ভুক্ত কৰা এটা দফা আছে। ইয়াৰ পিছত বহুখিনি নতুন জিলা হ'বলৈ গৈ আছে, কিন্তু প্ৰথম তামোলপুৰ জিলাখন গঠন কৰি দিয়াৰ কাৰণে মই ধন্যবাদ জনাইছোঁ আৰু তামোলপুৰবাসী ৰাইজকো মই কংগ্ৰেচুলেশ্যন জনাইছোঁ। তেখেতসকলে বহুত দিন আশা কৰি থকা এটা জিলা পাবলৈ সক্ষম হৈছে। আৰু এই চেগতে মই 2020 চনৰ 27 তাৰিখত যিটো শান্তি চুক্তি হৈ গ'ল, ইয়াৰ স্বাক্ষৰকাৰী NDP-ৰ নেতৃত্ব নিখিল বড়ো ছাত্ৰ সন্থা আৰু UPP-ৰ নেতৃত্বক মই ধন্যবাদ জনাইছোঁ আৰু ইয়াৰ লগতে সকলো শ্বহীদসকলক মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ। তেখেতসকলৰ চেষ্টাৰ কাৰণে আজি বড়োসকলৰ 3টা চুক্তি হৈ গ'ল। এই শান্তি চুক্তিৰ দ্বাৰা আমাৰ বহুতখিনি সমস্যা সমাধান হৈ গ'ল আৰু এই শান্তিৰ চুক্তিৰ দ্বাৰা আমাৰ উন্নয়নৰ বাটটো অধিকভাৱে মুকলি হৈ গ'ল। BTR চুক্তিৰ বহুখিনি দফা ৰূপায়ণ হ'ল আৰু বহুখিনি দফা ৰূপায়ণ হ'বলৈ গৈ আছে আৰু ইয়াৰ কাৰণে মই ভাৰতৰ প্ৰধানমন্ত্ৰী, ভাৰতৰ গৃহমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী সকলোকে ধন্যবাদ জনাইছোঁ। আৰু এই অঞ্চলৰ উন্নয়নৰ স্বাৰ্থত, এই অঞ্চলত শান্তি চিৰস্থায়ী কৰাৰ স্বাৰ্থত BTR চুক্তিৰ বাকীখিনি দফা অতি শীঘ্ৰে ৰূপায়ণ কৰিবলৈ মই কেন্দ্ৰ চৰকাৰ আৰু ৰাজ্য চৰকাৰক অনুৰোধ জনাইছোঁ আৰু গণৰাজ্য দিৱসৰ শুভকামনা মই সকলোলৈকে জ্ঞাপন কৰিছোঁ। খুলুমবাই, গিবিয়াওনো আঙো আসামনি গিবি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিথাংনো ৰোজা ৰোজা সাবায়কৰ বাউদোন। 2020 মাইথাইনি 27 জানুৱাৰীয়াও BTR গোরোত্থা জানাইনি উনাও জোনি BTR অঞ্চলাও গামি সুগনাই আর গামি দানখনাইনি উনাও গোবাং গোদান জিল্লাফোর জানো গোনাং দঙমন। নাথাই বিনি গেজেরাওনো গিবিসিন হিসাবে তামোলপুর জিল্লাকো ফোসাওবাই আর অলরেডি মৈয়া বেওহাই ডেপুটি কমিশনার এপয়েন্ট খালামবাই আর দিনই SP এপয়েন্ট খালামবাই আর ফৈগৌ 26 জানুয়ারিয়াও রিপাবলিক ডে বেওহাই ফালিনাই জাগোন আর আসামনি কেবিনেট মন্ত্রী ইউজি ব্রহ্ম বিথাঙা বেওহাই ফিরফিলা দৈখাঙ্গন। বিয়ে জোনি থাকাই জোবোত মোনসে গোগ্গাথাওনা বাত্রা। জোন বয়বো মিথিগৌ যে জোনি জি পলিসি, গভর্নমেন্ট পলিসি বেওহাই ডিস্ট্রিক্টফোরকে মোনসে মোনসে ইউনিট হমনাই জায়ে। দা গোদান ডিস্ট্রিক্ট মোনসে জোন মোন্নাই মানে জোনি ডেভেলপমেন্টা আরোবাও ফার্স্ট জানাই বে অঞ্চলাও। দা বিনিখাইনো আঙো তামোলপুর অঞ্চলনি রাইজো রাজানোবো কংগ্রেচুলেশন বাও আর বেজন লগেসে গলাও সম বডোল্যান্ড সমাবসারনাই জোনি গাসৈবো মুংখ্লংফোরনো আং সাবায়কর বাও। বেজন লগেসে থাংনাই গোরোত্থায়াও বাহাগো লানাই গুবৈয়ে NDP-নি লিডার বিথাংমোন, দুলাৰাই বড়ো ফরাইসা আফাদ UPP-ও আর গাসৈবো রাইজো রাজানিসিম আঙো সাবায়কর বাও বে গোদান জিল্লা জানাইনি থাকাই। আর BTR গোরোত্থায়া মোনফা দফা আবং মহরে জাফুংসার মহর মোনগাসিনো দঙ আর থাবৈনো বে গাসৈবো দফায়া জাফুংসার মহর মোনগোন আর BTR অঞ্চলা গোজোন খৌসেথিজোন লগেসে মোনসে জৌগাসার অঞ্চল মহরে গাইসন জাগোন আং বেখৌ মিজিং থিদো।
थाना कथा होल तमुलपुर थामार जिला होल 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 एटा कथा होल तमुलपुर थामार जिला होल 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 कांचर मेडिकल होल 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 भेटेनारी कॉलेज होल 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 कांचर मेडिकल होल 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 भेटेनारी कॉलेज होल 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 एटा कथा होल तमुलपुर थामार जिला होल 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 एटा कथा होल तमुलपुर थामार जिला होल হিমন্ত আমার বরখা কেতিয়াও নকরে কাকুনি রাখা তামুলপুর রাইজর সপন দি থকল সকলোয়ে মিলি জুলি আগবাড়ি যাবল হিমন্ত আমার বরখা কেতিয়াও নকরে কাকুনি রাখা তামুলপুর রাইজর সপন দি থকল সকলোয়ে মিলি জুলি আগবাড়ি যাবল হল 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 এটা কথা হল আমার জিলা তামুলপুর হল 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 এটা কথা হল ও আমার জিলা তামুলপুর হল লগতে কি হৈ গল জাতি ধর্ম নির্বিশেষে একতা হল লগতে কি হৈ গল জাতি ধর্ম নির্বিশেষে একতা হল সহায় চাং সহায় দেখং বাট পথ হল একতা দেনা যদি বান্ধার হল কি আছি লগতে কি হৈ গল জাতি ধর্ম নির্বিশেষে একতা হল সহায় চাং সহায় দেখং বাট পথ হল একতা দেনা যদি বান্ধার হল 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 এটা কথা হল তামুলপুর আমার জিলা হল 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 এটা কথা হল তামুলপুর আমার জিলা হল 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 কাঁচার মেডিকেল হল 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 ভেটেনারি কলেজ হল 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 কাঁচার মেডিকেল হল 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 ভেটেনারি কলেজ হল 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 এটা কথা হল তামুলপুর আমার জিলা হল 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 এটা কথা হল তামুলপুর আমার জিলা হল তামুলপুর আমার জিলা হল তামুলপুর আমার জিলা হল তামুলপুর আমার জিলা হল নমস্কার আমি তামুলপুর
बाकी है प्रथमते অসমৰ সন্মানীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক অশেষ ধন্যবাদ জানাইছো আর বিটিআরৰ প্রধান শ্রীযুত প্রমোদ বড়ো ডাঙরিয়াক অশেষ ধন্যবাদ জানাইছো লগতে অসমবাসীক ধন্যবাদ জানাইছো আমি তামুলপুর হিসাবে নতুনকৈ অসমৰ ভিতৰত জিলা হিসাবে আমি পাবলৈ সক্ষম হৈছো কুটুম্বাই যেন তামুলপুর হিসাবে গোদানে জিলা মানো হাবাই তা বিনিখাইনে जों तामुलपुर हिसाब गोदान जिल्ला मोननायनि थाखाय जोबोर जोबोर गोजोननाय फोरमायदों तामुलपुरनि साफ्रोमबो रायजो राजानि जानानै आङो एमएलए हिसाबै मानगोनां आसामनि गिबि मन्त्रि डक्टर हिमन्त बिश्व शर्मा सार बिथांनिसिम रोजा रोजा साबायखर बाउदों लोगोसेनो बिटिआरनि चिफ मानगोनां प्रमोद बर' सार बिथांनिसिमबो तामुलपुरखौ जिल्ला महरै गायसननो हानायनि थाखाय बिथांनिसिमबो रोजा रोजा साबायखर बाउदों आरो तामुलपुर जिल्ला हिसाबै जों गोजोननाय मोन्दों आसामनि साफ्रोमबो सुबुंफोरनिसिमबो जों दिनैहाय तामुलपुर गोदान जिल्लानि जानानै बयनिसिमबो साबायखर बाउदों आरो तामुलपुरखौ जों उननि समफोराव मोजाङै गंसे आदरख' जिल्ला आरो जौगानाय जिल्ला हिसाबै गायसनलांनो थाखाय जों बयबो खामानि मावनांगोन आरो रायजो राजा बयनिसिमबो गाहाम हामब्लायनाय बावनाय दं तामुलपुर जिल्ला जानाय लोगो लोगो आं जोबोद गोजोननायजों लोगोसे बिथां जोंनि आसामनि चिफ मिनिस्टार हेमन्त बिश्व शर्मा लोगोसे जोंनि बिटिसिनि चिफ मानगोनां प्रमद बर' बिथांनिसिम आं मागो दमासिनि आरो दिनैनि जानोखि बाथौ फोरबो बै बाथौ फोरबोनि गेजेरजों गोजोन हामलायनाय बावहरदों जाहाथे बिथांमोना आरो इयुनाव बेफोरबादि जाथिनि हारिनि आरो रायजोनि मोजां खामानि मावो बेखिनिखौनो आङो बुंनानै फोजोबनो होननानै सानबाय गोजोनथों गोसोआव गोबां रंजानाय मोन्दों मानो होननानै बुङोब्ला गोबाव सम संग्राम खालामनानै जेखिनि आन्दलन खालामबोदों आरो बे आन्दलननि गेजेरजों दिनै जोङो बे तामुलपुरखौ जिल्ला महरै जोङो दिनै मोननो हाबाय बेनिखायनो जोङो गोसोआव गोबां रंजानाय मोन्दों आरो जोङो UPPLनि दोलोनिफ्रायबो जोङो गोबां बे खुसि जादों आरो जिहेतु जों संग्राम खालामबोदोंमोन बे संग्रामनि फिथाइखौ जोङो दिनै मोननायखाय जोङो गोसोआव जोबोद रंजानाय मोन्दों आङो गिबि गिबियावनो साबायखर बावनो सान्दों जोंनि भारतनि नरेंद्र मोदि बिथांखौ आंनि गोसो गोरबोनिफ्राय जोबोद साबायखर बावदों आरो आसामनि गिबि मन्त्रि डक्टर हिमन्त बिश्व शर्मा आरो जोंनि दानि बिटिआरनि चिफ प्रमोद बर' बिथांखौ रोजा रोजा साबायखर बावबाय मानोना बुंबा बिथांमोननि नाजानाय रायजो राजानि जितु अननायनि गेजेरजों जोङो दिनै तामुलपुराव जोङो जिल्ला गोदानै मोनफुंनो हाबाय आंनिफ्राय जोबोद माने खुसि आरो रंजानाय दङ खबरटोए आमाक तामुलपुरबासी हिसाबे जथेष्ट उत्साहित करिछे जथेष्ट उत्फुल्लित करिछे পূৰ্বৰ জিলা বাক্সা জিলাৰ সদৰলৈ যোৱাৰ ক্ষেত্ৰত আমি যাতায়াতৰ যিধৰণৰ সমস্যাৰ সন্মুখীন হৈছিলোঁ এই সমস্যাবোৰ আমাৰ দূৰ হৈছে আৰু তামোলপুৰীয়া ৰাইজৰ এটা দীৰ্ঘদিনীয়া দাবী আছিল তামোলপুৰখনক জিলাৰূপে চোৱাৰ আৰু এই দাবী আজি সাৰ্থক হৈছে আমি ইয়াৰ বাবে কৃতজ্ঞতা জনাইছোঁ নিখিল বড়ো ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি আমাৰ আটাইৰে চিনাকি শ্ৰদ্ধাৰ বিটিআৰ চিফ সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াক আমি তেওঁক ধন্যবাদ জনাইছোঁ তামোলপুৰক জিলা হিচাপে পোৱাৰ ক্ষেত্ৰত তেওঁৰ যি অৰিহণা এই অৰিহণা আমি বাৰুকৈয়ে স্বীকাৰ কৰিছোঁ সপ্তম সংযোগ গণৰাজ্য দিৱসতে মই তামোলপুৰীয়া হিচাপে নিজকে গৌৰৱিত অনুভৱ কৰিছোঁ যিহেতু আমাৰ তামোলপুৰ এখন তামোলপুৰৰ পৰা তামোলপুৰ মহকুমাৰ পৰা তামোলপুৰ জিলা হিচাপে পূৰ্ণ ৰূপ পাবলৈ সক্ষম হৈছে তাৰ বাবে মই বিটিআৰৰ প্ৰধান প্ৰমোদ বড়ো ডাঙৰীয়াক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লগতে আমি তামোলপুৰবাসীয়ে ইয়াত আমি যি হওক সমূহ ইতিমধ্যে বিটিআৰ চুক্তিৰ জৰিয়তে পাবলৈ হৈছোঁ সক্ষম হৈছোঁ মেডিকেল কলেজকে আদি কৰি বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান ইতিমধ্যে ইয়াত গঢ় ল'ব কিছুদিন পিছতে তো তাৰ বাবে মই তেখেতসকলক আৰু ইয়াৰ যিসকল উদ্যোক্তা তথা যি তামোলপুৰ সমষ্টিৰ হৈ যে উন্নয়নৰ কাম কৰিব তেওঁসকলক আগন্তুক দিনবোৰতো তেওঁসকলে যাতে এই ধৰণৰ উন্নয়নৰ মানে উন্নয়নৰ গতিত তামোলপুৰখন এক সুন্দৰ ৰূপ দিব বুলি আশা ৰাখিলোঁ খুলুমবাই গিবিয়াওনো আঙো আসামনি গিবি মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিথাংনো ৰজা ৰজা সাবায়কৰ বাউদেন